নমস্কাৰ বন্ধু বান্ধৱীসকল, খাৰখোৱা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। শিৱসাগৰ বুলিলেই শিৱদৌলৰ কথা আপোনালোকৰ মনলৈ আহে আৰু শিৱদৌল বুলিলেই শিৱৰাত্ৰিৰ কথা আহিবই মনলৈ। গতিকে আজি শিৱৰাত্ৰি আৰু আমি আহি আছোঁ শিৱসাগৰৰ শিৱৰাত্ৰি চাবলৈ। আৰু চাওকচোন বাৰু, তলাতল ঘৰৰ ওচৰৰ পৰা ইমানেই জাম, ইমান গাড়ীৰ লাইন পাতিলে। আমি কোনোমতে লাহে লাহে আমাৰ বাহনখন আগবঢ়াই লৈ গৈ আছোঁ। আৰু এইয়া আমাৰ ঐতিহ্যমণ্ডিত শিৱসাগৰৰ ৰংঘৰৰ বাকৰি। আৰু আপোনালোকে হয়তো যদি শিৱসাগৰ আহিছে তেতিয়াহ'লে নিশ্চয় ৰংঘৰত সোমাইছে, আৰু যিসকলে অহা নাই শিৱসাগৰ তেখেতসকলক আমি নিমন্ত্ৰণ জনাইছোঁ, আহক আপোনালোকে ৰংঘৰ চাওক, শিৱদৌল চাওক, বৰপুখুৰী চাওক, শিৱসাগৰলৈ আহক। ইমানেই জাম, ইমান লানি নিচিনা সঁচাকৈ আচৰিত। এই গাড়ীখনৰ কাৰণে আচলতে ইমান ট্ৰেফিক জাম হৈছে। গাড়ী ক'ৰ পৰা যে এনেকুৱা ড্ৰাইভাৰবোৰ সোমাই, সেইকাৰণে কোনো নীতি নিয়ম কোনো ৰুল নামানে। আচলতে এইখিনি সময়ত আৰক্ষী বিষয়াসকলে আৰক্ষীসকলে অভাৱ বাৰু অনুভৱ কৰিছিল। য'ত বাইক পাৰ্কিং কৰিম দাদাৰ সেই ডিপুটো পালোহি, আৰু এই ডিপুটোত আমাৰ ওচৰৰে দাদা এজন থাকে, গতিকে আমি এই ডিপুটোতে পাৰ্কিং কৰিম বাইক, আৰু লগতে তেল ভৰাইছে। আৰু এই দাদাজনক কৈছোঁ আমি ভিডিঅ'টো ইউটিউবত দিম বুলি। তাৰপিছত আমি দলৰ অভিমুখে ৰাওনা হ'লোঁ, আৰু সেইটো দলটো আমি ৰিণিকি ৰিণিকি দেখিছোঁ। মানুহ চাওকচোন বাৰু, এই শিৱসাগৰ। আমাৰ বিহু মেইন, আৰু য'তে নহওক বিহুটো আমাৰ থাকিবই। দৌলৰ সন্মুখতে এটা মহাদেৱৰ মূৰ্তি বনাইছে, চাওকচোন কি সুন্দৰ। সঁচাকৈ তেখেতসকলৰ কাৰুকাৰ্য মানিবলগীয়া।
আরে কি চাই আছে মানুষক মানুষক কিমান মানুষ এ শিবসাগৰ উদ্দেশ্যরে গৈছিল শিবদৌললে চাকি এখন দিবলৈ আৰু আমি চাকি জ্বলাইছোঁ আৰু মোৰ লগত যোৱা ভাইটিয়েও চাকি জ্বলাইছে ভগৱানক প্ৰাৰ্থনা কৰিছে তেখেতৰ মনোকামনা পূৰণ হ'বলৈ আৰু আপোনালোকো আহিব পাৰে নিজৰ মনোকামনা পূৰণৰ অৰ্থে এই শিৱদৌলত চাকি বন্তি শৰাই আগবঢ়াইছে আহিবচোন এবাৰ শিৱসাগৰত মানুহৰ জুম ফালি ফালি আমিও ঘৰমুৱা হ'বলৈ চেষ্টা কৰিলোঁ আৰু চাওকচোন মানুহৰ বাবে আমি আগবাঢ়িবই পৰা নাছিলোঁ আৰু পিছৰটি ভিডিঅ'ত মই অৰ্ধ সৰ্প আৰু অৰ্ধ মানৱৰ এটি ভিডিঅ'টো পাম চাবলৈ নাপাহৰিম ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিম